এই ছোৱালীজনীয়ে মানে ভিডিও কৰি থকা দেখি কারণ ভয় খাইছে ভয় খাওয়া কারণে অন খিছেও অতীত বিহু রে ককাই বিহু বাগিছা জানো দেখিছা হাই গাইছ স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ' লৈ আৰু আমাৰ মানে তৰাণী দুই নম্বৰ তৰাণী একদম কণমানি এজনী মানে শিশুৰ ঘৰলৈ আহিছোঁ তেখেতৰ প্ৰতিভাসমূহ আপোনাৰ হবক দেখাবলৈ এয়া আমি বৰ্তমান এতিয়া ভিডিঅ'টোত আমি আগবাঢ়িবলৈ লৈছোঁ সেইজনী চক আমাৰ কণমানি ভণ্টি এখিত বহা এখিতে বহা সৰু ছোৱালী নাজানে তথাপিও মানে এই কণমানিজনী যেতিয়া আপোনাৰ ষ্টেজত ষ্টেজ প্ৰগ্ৰেম কৰিছিলে মানে বিহু নাচিছিলেগৈ তেতিয়া বহুতো ভাইৰেল হৈছিলে সেই ভিডিঅ'টো ময়ে দিছিলোঁ মই দি মানে দিয়াৰ পিছত কণমানিজনী বহুত ভাইৰেল হৈছিলে সেইবাবে এই ছোৱালীজনীৰ প্ৰতিভাখিনি আপোনালোকক মই দেখাবৰ বাবে আগবাঢ়িছোঁ ভণ্টি প্ৰথমে নীলমণি গগৈ ইউটিউব চেনেললৈ তোমাক স্বাগতম জনাইছোঁ আৰু প্ৰথমে তোমাৰ নামটো জনোৱাচোন নমস্কাৰ মোৰ নাম শ্ৰীমতী নুপুৰ বৰা নুপুৰ বৰা বৰ সুন্দৰ নাম কি সুন্দৰ মাত দেখিছেনে একদম মাতটো মানে ইমান সুন্দৰ ইমান শুৱলা ইমান কণমানি ছোৱালীজনী আৰু তোমাৰ গাঁওখনৰ নাম ং ওপতৰাণী নুপুৰ পৰা দুই নং ওপতৰাণী তুমি যে বিহু শিকিছিলা তোমালোকৰ চোতালতে যেতিয়া শিকিছিলা তেতিয়া মই তোমাক এটি ভিডিঅ' কৰি নিছিলোঁ মনত আছে এতিয়া তুমি সেই বিহুৰ মানে এটি যোজনা গাই শুনাব পাৰিবা নেকি পাৰিম ঠিক আছে গাই শুনোৱা অতীত কৈছে সুন্দৰ অতি সুন্দৰ কণ্ঠৰে এই কণমানি ছোৱালীজনীয়ে আপোনালোকক এটি বিহুৰ যোজনা গাই শুনালে আৰু কণ্ঠ মানে ইমান সুন্দৰ কণ্ঠ এই কণমানিজনীৰ কণ্ঠৰ সঁচাই যাদু আছে বুলি কৈছোঁ আৰু নুপুৰ আছিলে নামটো অঁ নুপুৰ পৰা তোমাৰ ঘৰত কোন কোন আছে মা পপা বব আৰু তুমি বিহুৰ যোজনাটো গাই আমাক শুনালা হয়নে এতিয়া তুমি বিহুৰ নাম এষাৰী গাই শুনাবা শুনাবা নেকি মানে আমাৰ অসমৰ ৰাইজক তুমি এটি বিহুৰ নাম গাই শুনাব লাগে গাই শুনোৱা বিহুৰে অ ককাই বিহুৰে ঐ বিহুৰে ঐ বিৰিণা বিহুৰে ঐণা পাট বিহু থাকে মানে হয় ঐ অ ককাই বিহুকে ঐ বিহুকে ঐ বিহু গ'লে বিনাবা বা ইমান সুন্দৰ গাইছে কণমানি ছোৱালীজনীক চাওঁ মই চুমাই এটা খাই দিছোঁ দেই বেয়া পাইছা নি গোটেই একদম গৰমত ঘাম লাগি গৈছে কালত গৰমত একদম ঘাম লাগি গৈছে পাৰদা সানি আহিছিলে ছোৱালীজনী গোটেই পাৰদাৰ গুচি গৈছে এতিয়া তুমি কোন শ্ৰেণীত পঢ়ি আছা ক শ্ৰেণীত ক শ্ৰেণীত পঢ়িছে দেখিছে গাই ক শ্ৰেণীত মাত্ৰ প্ৰথম শ্ৰেণীত পঢ়ি আছা ছোৱালীজনী কিন্তু প্ৰথম শ্ৰেণীত পঢ়ি থকা ছোৱালীজনী কিমান বয়স হ'ব আপোনালোকেতো জানেই তথাপিতো মানে কণমানিজনীৰ কিমান প্ৰতিভা আপোনালোকে দেখিলে বাৰু নুগৈ বৰা তুমি এতিয়া ৰাইজক দেখালা গাই শুনালা যে বিহুৰ গান লগতে বিহুৰ যোজনা ইমান সুন্দৰকৈ গাই শুনালা আৰু মই কোৱা শুনিছোঁ তুমি বোলে একদম ধুনীয়া কবিতাও কোৱা হয়নে কবিতা এটা গাই ৰাইজক শুনাব পাৰিবানে ঠিক আছে কবিতা এটা একদম ধুনীয়াকৈ গাই আমাৰ অসমৰ ৰাইজক শুনাই দিয়া সৰু বাগিচা মোৰ সৰু বাগিচা জানো দেখিছা তাত মই ৰুইছো পাচলি ইমান হৰি নহয় ফুলবোৰ ফুলিছে কিমান সুন্দৰ সঁচাকৈ ইমান কণমানি মানে কণমানি ভণ্টিজনী এতিয়া মাত্ৰ প্ৰথম শ্ৰেণীত পঢ়ি থাকোঁতে কণমানি ভণ্টিজনী ইমান যে প্ৰতিভা আহিব এই তৰানি গাঁৱতে আপোনালোকক মই যিমান ভিডিঅ' দি আছোঁ চব তৰাণী গাঁৱে দি আছোঁ এতিয়া এই কণমানি ভণ্টিজনীও সেই তৰানীয়ে দুই নম্বৰ তৰানীৰ কি সুন্দৰ কবিতা আবৃত্তি কৰিছে কি সুন্দৰ বিহুৰ মানে যোজনা গাইছে বিহুৰ নাম গাইছে আৰু এই কণমানি ভণ্টিজনীৰ বাবে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে গোটেই অসমত গম পায় এই কণমানিজনীক গোটেই অসমৰ মানুহে যাতে দেখে আৰু এই কণমানিজনীৰ প্ৰতি মোৰ আশীৰ্বাদ থাকিল উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ আৰু যাতে আৰু তুমি আগবাঢ়ি যোৱা আৰু ৰাইজৰ ফালৰ পৰাও এই কণমানিজনীক আশীৰ্বাদ কৰিব যে গোটেই অসমতে এই কণমানিগৰাকী মানে জিলিকি থাকে আজিৰ ভিডিঅ' ইমানেই আছিল এতিয়া আমি ইমানতে ভিডিঅ'টো সামৰণি মাৰিলোঁ নেক্সট ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ